মই পিটি শিখাই আপোনালোকক আজৰি সময়লৈ স্বাগতম জনাইছো। এতিয়া আবেলি হল আৰু মই খাম এতিয়া আবেলিৰ চাহ, আৰু লগতে খাম সান্দহ, খাম আৰু খাম আটা আৰু চুজিয়ে বনোৱা লাডু। আপোনালোকক ইয়াৰ লাডুটো কেনেকে বনায় আপোনালোকক কম। ইয়াৰ ধুনীয়া গোন্ধাই আছে আৰু খাবলৈ বহুত টেষ্টি হয়। কম আপোনালোকক কেনেকে বনাওঁ। এতিয়া মই সান্দহটো খাই লওঁ। সান্দহ জলপান খাই নাই? মই আকৌ জলপানটো গৰম পানীৰ লগতে চেনিও দিছো, নিমখো দিছো আৰু অকণমান ঘিউ দিছো। ঘিউ দিলে খাই ভাল লাগে, চেনটো ধুনীয়া ওলায়। তই খাই চাবচোন নেকি দেই। মোৰ জলপান খাই শেষ হৈ গ'ল আৰু লাডু খাম। এই লাডুটো বনাবৰ কাৰণে মই চুজি আৰু আটা লৈছিলো, লগতে অলপমান ড্ৰাই ফ্ৰুটছ লৈছিলো, গাখীৰ লৈছিলো আৰু গৰু ঘিউ লৈছিলো। প্ৰথমতে মই কি কৰিছিলো, আপোনাৰ আটাখিনি অলপ ঘিউ দি পেলাই আটাখিনি অলপ ৰঙচুৱাকৈ ভাজি লৈছিলোঁ। আটাখিনি কমজুৰিত ভাজিব লাগে। তাৰপিছতে আটাখিনি কাঢ়ি লৈছিলোঁ বেলেগ এটা বাচনত, আৰু তাৰপিছতে ঘিউ দি পেলাই চুজি ভাজিছিলোঁ। চুজি ভাজি হৈ যোৱাৰ পিছত যেতিয়া চুজিখিনি অলপ অলপ ৰং আহে তেতিয়া তাতে আটাখিনি দি দিছিলোঁ আৰু আপোনাৰ ড্ৰাই ফ্ৰুটছকেইটা দি দিছিলোঁ। ড্ৰাই ফ্ৰুটছটো মই আগতে ভাজি লৈছিলোঁ, তাৰপিছতে দি দিলোঁ। তাৰপিছতে গাখীৰটো আপোনাৰ 3-4 মিনিট উতল আহিবলৈ দিছিলোঁ, গাখীৰখিনি গৰম গৰমে লৈছিলোঁ। তাৰপিছতে চেনিখিনি আপোনাৰ মিক্সিত মাৰি লৈছিলোঁ। মাৰি লৈ পেলাই যেতিয়া আপোনাৰ এইখিনি নমাইছিলোঁ চুজি আৰু আটাখিনি, তাতে আৰু আপোনাৰ গাখীৰ দি দিছিলোঁ আৰু চেনি দি পেলাই এনেকৈ এনেকৈ কৰি লৈছিলোঁ আৰু মুঠিয়াব পৰা যেতিয়া হয় আৰু গৰম হৈ থাকিলে হৈ লৈ পেলাই তেতিয়া আৰু এনেকৈ এনেকৈ হাতেৰে আপুনি আৰু যিমানটো চাইজৰ কৰে, যিমানটো আপুনি ইচ্ছা কৰে সিমানটো চাইজ আপুনি কৰি ল'ব। আৰু কৰি পেলাই আৰু ঠাণ্ডা হ'লে টান হৈ গ'ল আৰু লাডু হৈ গ'ল খাব পৰা। আৰু এনেকৈ বনাই আপোনালোকে খাবচোন। এতিয়া এইটো লাডু মই চাহৰ লগত খাওঁ। চাহটোত ইলাচি দিছিলোঁ যিহেতু, ইলাচি দিয়াৰ কাৰণে বহুত ধুনীয়া ধুনীয়া চেণ্ট ওলাই আছে আৰু খায়ো ভাল লাগে, আৰু বহুদিন থাকিও ভাল হয়। তেতিয়াহ'লে খাই লওঁ লাডুটো চাহৰ লগত। চুজিখিনি ইচ্ছা কৰিলে মানে আপুনি ভাজাত মানে ধৰক আপুনি আগতো ভাজি ল'ব পাৰে, চুজিখিনি আপুনি মিক্সিত মাৰিও ল'ব পাৰে। মিক্সিত মাৰিলে একদম পাউডাৰ পাউডাৰ হয়। এতিয়া মই মিক্সিত দিয়া নাই যেনিবা, এইখিনি আপোনালোকে ট্ৰাই কৰিবচোন কেনেকুৱা পায়। এতিয়া মোৰ খোৱা বোৱা শেষ হৈ গ'ল আৰু এতিয়া মই এইকেইটা দুইটা ফটাফট ধুই লওঁ আৰু ধুই আহি পেলাই মই কিবা কাম কৰিম বাহিৰত, আপোনালোককো দেখুৱাম। চাই থাকক তেতিয়াহ'লে আপোনালোকে। এতিয়া বাৰীত শাক ছিঙিম, দাংবডি আছে আমাৰ ঘৰত আৰু বাল্টি এটা লৈ আহিছোঁ, চক এইটো বাল্টি লৈ আহিছোঁ আৰু দাংবডি ছিঙিমগৈ মই আহি আছোঁ। এইফালে ৱাল বনাইছিলে নতুনকৈ ড্ৰেইনটো, ভয়ো লাগে দেই ভাগি যায় বুলি উঠি দিছোঁ। বেছিদিন হোৱা নাই, 3 দিনমান হৈছে ড্ৰেইন বনাইছে আহিছে। আৰু আপোনালোকক দেখুৱাম আমাৰ তিয়ঁহ গছ। এয়া দেখিছে আমাৰ তিয়ঁহৰ খেতি, অকণমান বেছি নহয়, এইটো তিয়ঁহ এটা লাগি আছে। মই এতিয়া কেনেকৈ ছিঙিম তিয়ঁহটো, তিয়ঁহটো মই ঢুকি নাপাম, দেউতাই ছিঙিব। আৰু মই এতিয়া ইয়াৰ পৰা দাংবডি ছিঙিম। এতিয়া দাংবডি, এইবোৰ দাংবডি, দাংবডি আমি বহুত খাইছোঁ বাৰু, বেছি নহয়, আপোনালোকৰ ঘৰত খেতি কৰিছেনে বাৰু এইবোৰ? আমাৰ লকডাউনৰ অলপ আগতে কৰা, এতিয়া গছবোৰ প্ৰায় বেয়াই হৈ গৈছে আৰু চব ছিঙি সৰু ডাঙৰ। যিহেতু বান্দৰ আহে, বান্দৰ আহি খাই দিবহি, অলপ ডাঙৰ হ'লে ছিঙি আৰু চব। বহুত ওপৰত আছে এইডাল, গেছত বাল্টিঙত দানপতি ভৰাই লৈছো। সেয়া চাওক আমাৰ লিচু লাগি আছে গছত, কেইটামান লাগিছে নতুন গছ দেখিছেনে। আৰু এইফালে ভাতকেৰেলা গছ বগাই আছে জেৰুৱাত, সেয়া গোলাপ ফুল ফুলি আছে। তাৰপিছত এইজোপা খুতৰা বুলি কয়, মৰিচা কয় জানো, মৰিচাই কয় বগা মৰিচা, বহুত টান হ'ল। চিঙিছো, দাইলত দি খাবলৈ ভাল লাগে, ভাজি মাৰিলেও ভাল লাগে। গেছত পালোঁ আৰু কি কি পাওঁ, এইজোপা আপোনালোকে চিনি পাইনে বাৰু, এইজোপা এইজোপা বনামলখী বুলি কয়, আমি এইবোৰ দাইলত দি খাই দিওঁ চব একেলগে। এইটো আপোনাৰ জণ্ডিচলে খায়,
ধনিয়া আদা কোমলা কোমলা আগু এনেকে দাইলতে দিলো মরিচা কুটরা যিকোন পারলে এনেকে বনাম লোকি হয় এনেকে কুটি কুটি দাইলতে দি দিয়ে মায়ে মই বুদলিছো এয়া দেখিছেনে বাৰু ভেদাইলতা মই ভেদাইলতা সিঙিছো এইবিলাক পকৰি বনাই খাব পাৰিম নহলে মাছৰ সৈতে জোলো ভাল লাগে এয়া সব ভেদাইলতা সিঙিছো কোমলে কোমলে পাতবো সিঙিম বাছি বাছি সেইবোৰ সব ওপৰলৈকে ভেদাইলতা ভেদাইলতা গোটেই পাণো আছে ওপৰত একদম ওপৰত পাণ আছে দেখিছে এইবোৰ সব মাটি কান্দুৰি বুলি কয় আপোনালোকে চিনি পাই নাই বাৰু এইজোপা মাটি কান্দুৰি বুলি কয় খাবলৈ বহুত ভাল লাগে দাইলত দি এয়া চাওক মই চিঙিছো এয়া চাওক মোৰ শাকদলি হৈ গ'ল এয়া মই দানবলি পালো এয়া বগা মৰিচা দেখিছে এয়া পালো আৰু এয়া মই ভেদাইলতা এয়া মাটি কান্দুৰি এইটো কি শাক কয় নামটো নাজানো দেই আৰু এইটো হ'ল আপোনাৰ বনামটো কি বুলি কওঁ আমি এইখিনি মই শাক পালো আৰু এতিয়া মোৰ শাক তোলা কাম শেষ হৈ গ'ল এতিয়া মই ফুলত পানী দিম আপোনালোকে চাই থাকক আৰু এটা জলকীয়া চিঙিছো মাত্ৰ মোৰ শাক চিঙি ভাগৰ লাগি গ'ল আৰু ভাবিছো এতিয়া অকণ বহি লওঁ পানীটো খুলিতে আহিছো এবাল্টি হয় মানে অকণমান বহি লওঁ আবেলি সময়ত কাম কৰি অলপ ভালো লাগে নহয় জানো বাৰু আৰু কাৰণ কেলৈ এতিয়া মানে কাম কৰিলে ঘামি যাম আৰু ঘামাৰ পিছত গা ধুই দিলে ভাল লাগিব আপোনালোকে কৰে চাগে আবেলি সময়ত এনেদৰে কাম এতিয়াতো টিভিটো মেলিলে খালি আৰু বাঘজানৰ গোটেই জুইখিনিয়ে দেখাব বহুত বেয়া লাগে ন ইমান ক'লা গোটেই আকাশখন ক'লা হৈ আছে একদম ইমান জ্বলিছে মানুহবোৰ ইমান কষ্ট হৈছে ঘৰ দুৱাৰ এৰি তেনেকেই আহিবলগীয়া হৈছে কালি মই সন্ধিয়া নিউজ চাইছিলোঁ আৰু নিউজ চাওঁতে দেখিছিলোঁ মানে এগৰাকী মানুহে কান্দি কান্দি কৈ আছে আৰু ল'ৰাটোক এটা গেঞ্জি পিন্ধাবলৈ নেপালে তেনেকৈ খালী গাই আহিবলগীয়া হ'ল এতিয়া আৰু চবটো ভগৱানৰ ওপৰতে নিৰ্ভৰ কৰে ইমান দিনটো গেছটো উলিয়াই আছিলে 2006 চনৰ পৰা তাৰপৰা গেছ উলিয়াই আছিলে আৰু এতিয়া যিহেতু আপোনাৰ আৰু তলত কিবা কিবি বস্তু আছে নেকি তাক চাবৰ কাৰণে যিটো ৰিচাৰ্চ কৰিছিলে সেই ৰিচাৰ্চটোৰ ফলতেতো চাপটো বেছি হ'ল আৰু এতিয়া গোটেই জুই লাগি গ'ল কিনো কৰিব এতিয়া জুইটো নুমাবৰ কাৰণে বৰষুণে দিব লাগিব আমাৰ ইয়াততো বৰষুণ দিছে সেইফালে জানো বৰষুণ দিয়ে নে নিদিয়ে ভগৱানে জানিব আৰু মানুহৰ এফালেতো কৰোণাৰ পৰা মানুহ ওলাবলৈ মন নোৱাৰিয়ে গোটেইখন মানুহ কিমান হ'ল এতিয়া 3 লাখৰ ওচৰা ওচৰি হৈ গ'ল মানুহ আৰু কি হ'বলৈ আছে আৰু এই পৃথিৱীখনত আৰু 2020টোতো ক'বই নালাগে আৰু প্ৰথমৰ পৰাই গোটেইখিনি বেয়াই হৈ আহিছে এতিয়া মোৰ পানী ভৰ্তি হ'ল চাগৈ পানীটো বন্ধ কৰি থওঁগৈ দিবও লাগিব ফুলত এয়া ফুলত পানী দিছোঁ পানী দিছোঁ এজোপা এল'ভেৰা এনেকৈ বটল এটা কাটি পেলাই ৰুইছোঁ চব এইটো ক'ৰবাত পৰি আছিলে মগ এইটোতে ৰুই দিছোঁ এজোপা হেৰি আছিলে আপোনাৰ ষ্ট্ৰবেৰী গছ আছিলে কেলৈ জানো গছজোপা মৰি গ'ল 3 জোপা আছিলে মৰিয়ে গ'ল এতিয়া এইবোৰ এনেকৈ পলিথিনত বজাৰৰ পৰা বস্তু অনা পলিথিন এনেকৈ মাটি ভৰাই ভৰাই ফুল ৰুইছোঁ চব একে একে ফুলেই ৰুইছোঁ চবতে এই পলিথিনবোৰ মানে তলফালে ফুটা কৰি থোৱা নাই সেইকাৰণে পানী সদায় নিদিওঁ বহুত দিনৰ মূৰত দিওঁ এইটো দেখুৱাম আপোনালোকক এইটো চাওক এইটো হৈ মানি প্লেণ্টৰ ডাল এটা মই এনেকৈ কাটি পেলাই এই বটলটোত ভৰাই দিছিলোঁ এতিয়া এয়া চাওক শিপা ওলাইছে এয়া দেখিছে শিপা ওলাইছে কেনেকৈ দীঘলীয়াকৈ শিপা ওলাইছে হেলাই হেলাই হৈ গৈছেগৈ এই বটলটোত এইবোৰ কি লগাইছোঁ দেখিছিলে বাৰু এইবোৰ এনেকৈ চিমেণ্ট আছিলে মিস্ত্ৰী কাম কৰি থাকোঁতে চিমেণ্ট অলপমান বেছি হৈ গৈছিলে আৰু চিমেণ্টবোৰ মই এনেকৈ লগাই পেলাই এই টাইলছ এনেকৈ ভাঙি ভাঙি সৰু সৰুকৈ লগাই দিছিলোঁ দেখিবলৈ ভালেই লাগে অৱশ্যে এনেকৈ লগাইছিলোঁ আৰু আপোনালোকক দেখুৱাম বাৰু এনেকৈ আমাৰ মানে অকণমান পাকঘৰ শ্লেপখন আছে সেই শ্লেপখনতো লগাই দিছিলোঁ দেখিবলৈ ভালেই লাগিছে অৱশ্যে এইটো এনেকৈ ইয়াতে থৈ দিছোঁ আৰু চাওক এইডালো এনেকৈ পানীত তিয়াই থৈছিলোঁ কিমান শিপা ওলাইছে দেখিছে আৰু এতিয়া তাৰ এটা ৰুই দিম এয়া চাওক আমি এনেকৈ ফুলৰ গুৰিত ডিমৰ বাকলিবোৰ ভাঙি ভাঙি দি থৈছোঁ এনেকৈ দিলে সাৰ হৈ পেলাই অলপ এজোপাটো দি থৈছোঁ ডিমৰ বাকলি এজোপাত পানী বহুত লাগে সৰহকৈ দিব লাগে
di ya Yesus. Ispa aku dulu kepal beli koi. Dah lagi dekhi bule. Amar gukor kalasa wese mwana zao dia kuibale partner kuibale bohon dia ale dia kwan bohi maru bohi bale ale haki gatu tum arbu hidiru ekini asile apnal kezodi hal pale hidiru sai tene hole eta like kuribo arzi ho kole natun kemo hidiru sai se tiaru kemo channel tu subscribe kuribo aru wendu program aza share kuribo azilu yang hutu ne hole antana tun hidiru hote punau lopam bye bye.